দীপাৱলীৰ আনন্দৰ মাজতে গুৱাহাটী মহানগৰীত যি চাঞ্চল্যক হত্যাকাণ্ড সংঘটিত হৈছিলে, অঞ্জু দৰ্জী নামৰ যিগৰাকী যুৱতীক মণি খান নামৰ এবাৰ যুৱকে ৰহস্যজনকভাৱে যিদিনে হত্যা কৰি তেওঁ এতিয়া বৰ্তমান পলাতক অৱস্থাত আছে। আৰু তেনেক্ষেত্ৰতে গুৱাহাটী মহানগৰ আৰক্ষী বা অসম আৰক্ষীৰ তৰফৰ পৰা তেওঁলোকে যথেষ্ট তৎপৰ হৈ পৰিছে। আমি দেখিছোঁ যে প্ৰথম অৱস্থাত অৱশ্যে আমিয়েই দৃষ্টিগোচৰ কৰাই দিছিলোঁ নিউজ 18 অসম নৰ্থ ইষ্ট, এই বাতৰি ধাৰাবাহিকভাৱে আমি সম্প্ৰচাৰ কৰিছিলোঁ। আৰু আমি ক'ব বিচাৰিছোঁ যে আৰু আমাৰ ওচৰত বিভিন্নজনে অভিযোগ দিছে যে অসম আৰু গুৱাহাটীত এনেধৰণে লাভ জেহাদৰ সংখ্যা বৃদ্ধি পাইছে, কাৰণ ইছলাম ধৰ্মাৱলম্বী এজন লোক মণি খান, মণি খানৰ প্ৰথমা পত্নী আছিলে, প্ৰথমা পত্নীৰ তৰফৰ পৰা তেওঁৰ বাচ্চাও আছে, গতিকে তাৰপিছতো তেওঁ বিয়া নকৰাকৈ তেওঁ বিবাহপাশত আবদ্ধ হোৱা বুলি কৈ এই যিটো এপাৰ্টমেণ্ট, এই এপাৰ্টমেণ্টৰে পূৰ্বাচা এপাৰ্টমেণ্টৰ যিগৰাকী প্ৰথম মহলাৰ স্বত্বাধিকাৰী আছিলে তেখেতক কৈছিলে যে মই বিবাহিত আৰু এনেধৰণে অঞ্জু দৰ্জীৰ সৈতে ইয়াতে প্ৰথম মহলাত আছিলে, কিন্তু দৰাচলতে তেওঁলোকৰ বিবাহ হোৱা নাছিলে। আৰু এইটো এটা লাভ জেহাদ আৰু প্ৰেমৰ যিধৰণে প্ৰলোভনেৰে তেওঁ গুৱাহাটী মহানগৰীলৈ আনি এনেধৰণে একেলগে এপাৰ্টমেণ্টত আছিলে। আৰু আমি এইখিনি কথাও জানিছিলোঁ যে বিভিন্ন ধৰণে আমাক সকলোৱে জনাইছে যে তেওঁৰ প্ৰথমা পত্নী আৰু যি মণি খান দুয়োজনে লগ হৈ এই অঞ্জু দৰ্জী তেওঁক হত্যা কৰিছে, কাৰণ এই কথা তেওঁৰ ভগ্নীয়ে বোকাজানত জনাই আছে। এনেকুৱা হৈ কিনা তাইৰ মাইকী বি আহিছে গুৱাহাটীতে, এনে আহি কিনে ইটো কথা লৈ কিনে দুইজন কি ক'ব দিদিকে এইটো ছোকৰাৰ পৰা ইমান মাৰপিট কৰিছে, এনেকুৱা গাঁও কান্দি পুৰা দাগি দাগি খুন জামি কিনে এনেকুৱা হৈ কিনা থাকিছে। ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্ট চাৰিটা দল হৈ কোনোবাই যদি দিছপুৰ থানাত আছে আন কোনোবাই বৰপেটাত থাকি এই বাতৰি সংগ্ৰহ কৰিছে। মই এই মুহূৰ্তত উপস্থিত আছোঁ মণি খাৰৰ ঘৰত বৰবালাত, আৰু তেওঁৰ মাতৃ আছে আমাৰ লগত, মাতৃৰ লগত তেওঁৰ বিষয়ে জানিম। মণি খান আপোনাৰ ল'ৰা হয়? ল'ৰা হয়। অঁ, মণি খানৰ লগত যোগাযোগ আছেনে? নাই নাই। আৰু বোকাজানতো আমাৰ সাংবাদিক আছে, আৰু আমিও ধাৰাবাহিকভাৱে এই পূৰ্বাচা এপাৰ্টমেণ্টৰ পৰা সমূহ তথ্য জনাইছোঁ। এই মুহূৰ্তত দিছপুৰ আৰক্ষীয়ে তেওঁলোকে এই যিখিনি এপাৰ্টমেণ্টৰ 14টাকৈ চি চি টিভি কেমেৰা আছে, এই কেমেৰাসমূহৰ যিখিনি ফুটেজ, এই ফুটেজখিনি সংগ্ৰহ কৰি আছে। কিন্তু মই এইখিনিতে এটা কথা সকলোকে কওঁ, যিসকলে নিউজ 18 অসম নৰ্থ ইষ্ট চাই আছে, আপোনালোকে অভিভাৱকসকলে এটা কথা লক্ষ্য কৰিব যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱতীসকলে কৰ্মসংস্থান বিচাৰি গুৱাহাটী মহানগৰীলৈ ঢাপলি মেলে, আৰু গুৱাহাটী মহানগৰীলৈ অহাৰ পিছত তেওঁলোকে বিভিন্ন ধৰণে কোনোবাই বিউটিচিয়ান, কোনোবাই বিউটি পাৰ্লাৰতে বা কোনোবাই বিভিন্ন প্ৰাইভেট কোম্পানীৰ সহায়কৰ কাম, আন কোনোবাই কল চেণ্টাৰত এনেধৰণে নিজকে তেওঁলোকে নিয়োজিত কৰে। কিন্তু তেওঁলোকে এই যে গুৱাহাটী মহানগৰীলৈ আহে তেতিয়াই এই ধৰণৰ যুৱকৰ সৈতে তেওঁলোকৰ যিটো প্ৰেমৰ তেওঁলোকক প্ৰলোভন দিয়া হয় আৰু প্ৰেমৰ জালত তেওঁলোকে ভৰি দিয়ে, আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ যিটো প্ৰথমা পত্নী থকাৰ পিছতো তেওঁলোকে বিবাহ নকৰাই বুলি কৈ, বিবাহ কৰোৱা নাই বুলি কৈ তেওঁলোকক এই যুৱতীসকলক বিয়া কৰোৱা প্ৰলোভনৰ একেলগে লিভিং টুগেডাৰ কৰে আৰু তাৰপিছত তেওঁলোকক এনেধৰণে হত্যা কৰে। গতিকে এইটো এটা লাভ জেহাদ, আৰু এই লাভ জেহাদৰ যিধৰণে আমি দেখিছোঁ যে সংখ্যালঘু যুৱকজন তেওঁ বৰপেটাৰ মণি খান, আৰু তেওঁ এগৰাকী এই জনজাতীয় যিগৰাকী যুৱতী তেওঁ বোকাজানৰ অঞ্জু দৰ্জী, তেওঁক এই ধৰণে প্ৰলোভন দিছিলে আৰু প্ৰলোভন দি গুৱাহাটী মহানগৰীলৈ লৈ আহিছিলে, তাৰপিছত তেওঁক এনেধৰণে হত্যা কৰিলে গুৱাহাটী এপাৰ্টমেণ্টত। তেওঁ হত্যা কোনো গমেই পোৱা নাছিলে, কিন্তু 4-5 দিন 6-7 দিন হৈ যোৱাৰ পিছত যেতিয়া মৃতদেহ উৱলি গৈছিলে তাৰপিছতহে আৰক্ষী লোকসকল আহিছিলে বা ফৰেনচিকৰ দল আহিছিলে, সকলোৱে আহি মৃতদেহটো গম পালে আৰু এতিয়া তেওঁৰ গাঁও ঘৰলৈ লৈ গৈছে, সৎকাৰ কৰিলে। কিন্তু এইখিনিতে মই পুনৰ এবাৰ কৈছোঁ যে যিসকল অভিভাৱকে নিজৰ ছোৱালীক গুৱাহাটী মহানগৰী বা অন্যান্য মহানগৰীলৈ পঠিয়াইছে, আপোনালোকে নিজৰ যুৱতীসকলক বা খবৰ লওক আৰু যুৱতীসকলেও নিজেও সজাগ হওক যে আপোনালোকে এই ধৰণৰ যি লাভ জেহাদৰ যিধৰণৰ প্ৰলোভন, এই প্ৰলোভনৰ জালত আপোনালোকে ভৰি নিদিব, কাৰণ আপোনালোকে নিজে এটা কৰ্মসংস্থানৰ কাৰণে বা ভৱিষ্যত জীৱনৰ লক্ষ্যৰে আপোনালোকে মহানগৰীলৈ আহিছে। গতিকে তেনেক্ষেত্ৰত আমি সকলোকে সজাগ কৰি দিছোঁ আৰু পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে অসম, উত্তৰ পূৰ্বাঞ্চল আৰু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীতো এতিয়া লাভ জেহাদৰ সংখ্যা বৃদ্ধি পাইছে।